হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 HSLC এণ্ড গ্ৰেড 4 প্ৰাইভেট জবছ। তো মেট্ৰিক পাছৰ পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু ইয়াতে আপোনালোকৰ পাৰ্ট টাইম ফুল টাইম দুইটা অপশ্যন এভেইলেবল আছে। পাৰ্ট টাইম পোষ্টো মুকলি কৰা হৈছে। যোনসকলে পাৰ্ট টাইম প্ৰাইভেট জব বিচাৰি থাকে, যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, আজি যিকেইটা পাৰ্ট টাইম পোষ্ট মুকলি কৰা হৈছে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো হৈছে পাণবজাৰ ভোজনালয়ৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। এই পোষ্টটো মুকলি কৰা হৈছে পাণবজাৰ থকা ভোজনালয় ৰেষ্টুৰেণ্টখনৰ ফালৰ পৰা। ইয়াতে আপোনালোকৰ ৱেটাৰ, ছাৰ্ভিচ বয় আৰু ছাৰ্ভিচ গাৰ্লৰ বিভাগত পোষ্ট মুকলি কৰিছে। কণ্টেক্ট নম্বৰ দিয়া হৈছে। যদি আপোনালোকে ৰেষ্টুৰেণ্টত গুৱাহাটীত জব কৰিব বিচাৰে, ইয়াতে যোনটো যোগাযোগৰ নম্বৰ দিয়া হৈছে 9678980819 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 15 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেড একাউণ্টেণ্টৰ বিভাগত উইথ প্ৰপাৰ নলেজ অফ টেলি ফৰ দ্য ব্লু অৰ্কিড ৰিজৰ্ট। এই পোষ্টটো মুকলি কৰা হৈছে ব্লু অৰ্কিড ৰিজৰ্টৰ ফালৰ পৰা। ইয়াতে আপোনালোকৰ একাউণ্টেণ্টৰ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে আপোনালোকৰ প্ৰপাৰ নলেজ থাকিব লাগিব টেলিৰ ওপৰত। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 7638886024 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 15 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেড একাউণ্টছ ট্ৰেইনাৰ ফৰ কা অফিচ ইন চানমাৰী গুৱাহাটী। চানমাৰী গুৱাহাটীত থকা কা অফিচৰ ফালৰ পৰা একাউণ্টছ ট্ৰেইনাৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে, যাৰ কাৰণে আপোনালোকক চেলাৰী দিয়া হ'ব 7,500 পৰা 10,000 টকা প্ৰতিমাহে দৰমহা পাই যাব পোষ্টটো কৰাৰ বাবদ। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV আৰু পাছপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 16 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। সো বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট। যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায়, ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ, এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত যদি ধন দাবী কৰা হয়, 1 টকাও পে নকৰিব। ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে MH হবিব এণ্টাৰপ্ৰাইজ অপ'চাইড লংকা ৰেলৱে ষ্টেচন। এই পোষ্টটো মুকলি কৰা হৈছে লংকা ফালৰ পৰা। হবিব এণ্টাৰপ্ৰাইজৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ছাইট ছুপাৰভাইজাৰ বিভাগত। এটা পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে 33 kV ইলেক্ট্ৰিকেল ছুপাৰভাইজাৰৰ লাইচেঞ্চ থাকিব লাগিব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে টেকনিকেল এছিষ্টেণ্টৰ বিভাগত। এটা পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে ITI ইলেক্ট্ৰনিক্স কেণ্ডিডেট হ'ব লাগিব। দুইটা পোষ্টৰ কাৰণে পুৰুষ কেণ্ডিডেট বিচৰা হৈছে, ফিমেলসকলে আবেদন নকৰিব। চেলাৰী আপোনালোকক দিয়া হ'ব 18,000 টকা প্ৰতিমাহে দৰমহা আৰু এই পোষ্টকেইটাৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ইণ্টাৰভিউ ডেটটো মেনশ্যন কৰা হৈছে 20 জুলাইত ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। এড্ৰেছটো দিয়া হৈছে। এই এড্ৰেছত আপোনালোকে গৈ যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয়, এই এড্ৰেছত গৈ ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব। ইণ্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে, আপোনালোকে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব।
টাইমিংটো হৈছে 10:30 পৰা ৱাক ইন ইণ্টাৰভিউ আৰম্ভ হ'ব আপোনালোকে 10 বজাত তাত উপস্থিত হ'ব লাগিব কন্টেক্ট নম্বৰ দিয়া হৈছে পোষ্টকেইটাৰ বিষয়ে যদি এড কৰি থকাৰ কিবা জানিব বিচাৰে 8478524223 এই নম্বৰটো যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি এড কৰি থকাৰ কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এন আসাম বেছড এনভাইৰনমেণ্টেল লেবৰেটৰী Searching dynamic boys and girls having HSLC pass for. এই পোষ্টটো মুকলি কৰা হৈছে এনভাইৰনমেণ্টেল লেবৰেটৰী ফালৰ পৰা অসমত পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে ল'ৰা ছোৱালী বিচৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ফ্ৰণ্ট অফিচ এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে এই পোষ্টটোৰ কাৰণে অনলি গাৰ্ল বিচৰা হৈছে মানে মহিলাসকলে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব ছোৱালীসকলে সেকেন্ড পোষ্ট মুকলি কৰা আছে একাউন্ট অপাৰেটৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে তাৰ পিছতে আপোনালোকৰ ইন এডিশন টু কেমিষ্ট এণ্ড মাইক্ৰোবায়োলজিষ্টৰ বিভাগত পোষ্ট মুকলি কৰিছে গুৱাহাটী বেছ ফৰ এনভাইৰনমেণ্টেল মনিটৰিং টেষ্টিং ফিল্ড এণ্ড লেবৰেটৰী ৱৰ্কৰ কাৰণে পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে 25 জুলাই আগতে আবেদন কৰিব লাগিব এটা মেইল দিয়া হৈছে আপোনালোকে এই মেইলত আবেদন কৰিব পাৰিব আপোনালোকৰ আপডেটেড বায়োডাটা ৰেজিউম সেন্ড কৰি আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ তিনটা পোষ্টৰ ভিতৰত আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰিছে কন্টেক্ট নম্বৰ দিয়া হৈছে দুটাকৈ 90850 66613 আনটো হৈছে 9101968168 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টকেইটাৰ বিষয়ে যদি এড কৰি দিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট 25 জুলাইলৈকে দিয়া হৈছে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এ ৱাক ইন ইন্টাৰভিউ ফৰ দা সিলেকশ্যন অফ কিণ্ডাৰগাৰ্টেন প্ৰাইমেৰী সেকেন্ডাৰী টিচাৰ এই পোষ্টটো মুকলি কৰা হৈছে এখন স্কুলৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ প্ৰাইমেৰী সেকেন্ডাৰী টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে সাবজেক্টসমূহ হৈছে ইংলিছ সায়েন্স মেথমেটিক্স কম্পিউটাৰ আইটি কলিগ্ৰাফি এবাকাস আৰ্ট মিউজিক ফিজিক্যাল এডুকেশন তো এইসমূহ সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে অফিচ এসিস্টেন্টৰ বিভাগত যদি এই পোষ্টকেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ৱাক ইন ইন্টাৰভিউটো ল'ব জুলাই 18 তাৰিখে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব দিনৰ 11 বজাৰ পৰা ৱাক ইন ইন্টাৰভিউ ল'ব এড্ৰেছটো এতে দিয়া হৈছে অইল ভেলি গাৰ্লছ এণ্ড বয়জ স্কুল CBSE বাণীপুৰ ডিব্ৰুগড় অসম তো ডিব্ৰুগড়ৰ ফালৰ পৰা পোষ্টকেইটা মুকলি কৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় 18 তাৰিখে এই এড্ৰেছত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব স্যালাৰি এটেক্টিভ স্যালাৰি প্লাস PF পেনশন এণ্ড মেডিকেল বেনিফিট আপোনালোকক দিয়া হ'ব তো যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি লগতে PF পাব আৰু পেনশন দিয়া হ'ব ইয়াৰ লগতে মেডিকেলৰ বেনিফিট সমূহ আপোনালোকে পাই যাব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে আপোনালোকৰ আপডেটেড বায়োডাটা আৰু অৰিজিনেল টেষ্টিমনিয়েল যিসমূহ শিক্ষাগত অৰ্হতাৰ সাৰ্টিফিকেট তো আপোনালোকৰ গুটে ডকুমেণ্টসমূহ ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে পোষ্টৰ বিষয়ে যদি এড কৰি দিক আৰু কিবা জানিব বিচাৰে 9435137713 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব আৰু ইয়াতে টাইম দিয়া হৈছে আগবেলা 10 বজাৰ পৰা আবেলি 2 বজাৰ ভিতৰত আপোনালোকে এই নম্বৰটোত যোগাযোগ কৰিলেহে ৰেসপন্স পাব এই বাকি সময়খিনিত আপোনালোকে কল যদি কৰে একো ৰেসপন্স নাপাব তো আপোনালোকে 10 বজাৰ পৰা 2 বজাৰ ভিতৰত যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি এড কৰি দিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এই গুৱাহাটী বেছ ফাৰ্ম ইজ লুকিং ফৰ দা কেণ্ডিডেট ফৰ দা পোষ্ট অফ সাৰ্ভিস ইঞ্জিনিয়াৰ পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী এখন ফাৰ্মৰ ফালৰ পৰা এতে আপোনালোকৰ সাৰ্ভিস ইঞ্জিনিয়াৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ডিপ্লোমা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং এলং উইথ কম্পিউটাৰ নলেজ বিচৰা হৈছে ইয়াৰ লগতে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে ফিল্ড সাৰ্ভিস ফিল্ডৰ ওপৰত আৰু দুচকীয়া বাহন থাকিব লাগিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV খন সেন্ড কৰি দিব
দুটাকৈ কন্টেক্ট নম্বৰ দিয়া হৈছে 700299 4189 আনটো হৈছে 700299 4188 তো এই নম্বৰ কেইটা যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেটটো মেনশ্যন কৰা হয় নে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেড বিকম এমকম কেণ্ডিডেট এছ অফিচ ক্লেৰিক from car farm in Guwahati post মুকলি কৰা হৈছে car farm Guwahati ফালৰ পৰা অফিচ ক্লাৰ্কৰ বিভাগত পোষ্ট মুকলি কৰিছে যাৰ কাৰণে বিকম এমকম কেণ্ডিডেট বিচৰা হৈছে যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াতে যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে 8638868022 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 16 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱেড ফিমেল টেলিকলাৰ ফ্লুয়েন্ট ইন ইংলিছ পোষ্টটো মুকলি কৰিছে ফিমেল টেলিকলাৰ বিভাগত ইয়াৰ কাৰণে ফ্লুয়েন্ট ল্যাঙ্গুৱেজ ইংলিছ বিচৰা হৈছে ইংলিছটো ভালদৰে জানিব লাগিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জব অপৰচুনিটিজ এট মেধাবী স্কিল এণ্ড এডুকেশ্যন হুব তেজপুৰ তো তেজপুৰত থকা মেধাবী স্কিল এণ্ড এডুকেশ্যন হুবৰ ফালৰ পৰা এই পোষ্ট কেইটা মুকলি কৰিছে প্ৰথমতে পোষ্ট মুকলি কৰা হৈছে এছিষ্টেণ্ট কাউন্সিলৰ বিভাগত যাৰ কাৰণে ফিমেল কেণ্ডিডেট বিচাৰিছে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সেকেন্ড পোষ্ট ৰিসেপশনিষ্টৰ বিভাগত মুকলি কৰিছে ফিমেল কেণ্ডিডেট বিচৰা হৈছে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে তাৰ পিছতে টেলিকলিং এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে ফিমেল কেণ্ডিডেট বিচাৰিছে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছতে ফিল্ড এক্সিকিউটিভ বিভাগত মেল আৰু ফিমেল দুয়োসকলে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ট্ৰেইনাৰ কাৰণে পোষ্ট মুকলি কৰিছে বিউটিচিয়ানৰ বিভাগত ফিমেল কেণ্ডিডেট বিচাৰিছে জব টাইপটো হৈছে পাৰ্ট টাইম ট্ৰেইনাৰ পাৰ্ট টাইম আপোনালোকে কৰিব পাৰিব এক্সপেৰিয়েন্স কেণ্ডিডেট অনলি তো যোনসকলৰ এক্সপেৰিয়েন্স আছে সেই সকলে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব তাৰ পিছতে আছে টেইলৰ ইয়াৰ কাৰণে ফিমেল কেণ্ডিডেট বিচাৰিছে পাৰ্ট টাইম এই পোষ্টটো কৰিব পাৰিব আৰু এক্সপেৰিয়েন্স থকা সকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে স্পোকেন ইংলিছ ইয়াৰ কাৰণে মেল ফিমেল দুয়োসকলে আবেদন কৰিব পাৰিব এই পোষ্টটো পাৰ্ট টাইম কৰিব পাৰিব এক্স সাৰ্ভিসমেন সাৰ্ভিসিং টিচাৰ ফ্লুয়েন্ট ইন ইংলিছ উইথ নেসেসাৰী সাৰ্টিফিকেট আপোনালোকৰ থাকিব লাগিব তো ফ্লুয়েন্ট ইন ইংলিছৰ নেসেসাৰী সাৰ্টিফিকেট থাকিব লাগিব আৰু যোনসকল এক্স টিচাৰ এক্স সাৰ্ভিসমেন নহয় সৰি এক্স টিচাৰ এই সকলে আবেদন কৰিব পাৰিব আৰু সাৰ্ভিসিং টিচাৰ সকলেও আবেদন কৰিব পাৰিব তাৰ পিছতে আছে নাৰ্সিংৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে ফিমেল কেণ্ডিডেট বিচাৰিছে জব টাইপটো হৈছে পাৰ্ট টাইম ইয়াৰ কাৰণে এএনএম সিএনএম মেডিকেল ষ্টুডেন্ট সকলেহে আবেদন কৰিব পাৰিব তো এলিজিবিলিটি বিচৰা হৈছে পোষ্ট সমূহৰ কাৰণে গ্ৰেজুৱেচনৰ পৰা হাই সেকেন্ডাৰী পাছলৈকে আবেদন কৰিব পাৰিব অনলি এক্সপেৰিয়েন্স থকা কেণ্ডিডেট সকলেহে আবেদন কৰিব পাৰিব মাষ্ট বি গুড কম্পিউটাৰ নলেজ বিচৰা হৈছে প্ৰিফেৰেবলি পাই যাব ফ্ৰম শোণিতপুৰ ডিস্ট্ৰিক্ট কেণ্ডিডেট সকলে যদি আবেদন কৰে প্ৰিফেৰেবলি দিয়া হ'ব স্যালাৰি 15000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব বেছ অন ৰোল এণ্ড পাৰফৰমেন্স তো আপোনালোকৰ জব আৰু পাৰফৰমেন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব work location to ইয়াতে মেনশন কৰা হৈছে যত আপোনালোকে কাম কৰিব লাগিব তো লোকেশনটো আপোনালোকে চাই লব নো এপ্লিকেশন ফিজ পোষ্ট কেটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন মাচুল দিব নালাগে ফ্ৰী কে আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্টসমূহৰ কাৰণে আৰু যেতিয়া আপোনালোকে এই মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব লাষ্ট ডেট দিয়া হৈছে 20 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনি
এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ